नमस्कार आपनाक स्वागतम आपुनि चाइ आछे मिडडे 18 म जयंत माधव गोस्वामी पेट्रोल जत सामग्री अत्यावश्यक खाद्य सामग्री अत्यधिक मूल्य बृद्धिर विरोधितारे महानगरीत कांग्रेसर प्रतिबाद अहम प्रदेश कांग्रेस कमिटीर कामरूप महानगर जिला समितीर प्रतिबादी कार्यसूची निबनुआ समस्या नारी निरापत्ताके धरी सिंडिकेट आरु दलाल राजर विरुद्धे प्रतिबाद सब्यस्त करे कांग्रेसे गुवाहाटी क्लाबर सम्मुखत प्रतिबादी कार्यसूची रूपायण करिछे कांग्रेस कर्मीसकले कांग्रेसर विधायकसकले अंशग्रहण करिछे एई प्रतिबादी कार्यसूचीत हाते हाते बेनार प्ले कार्ड लय अवस्थान करि प्रतिबादत उत्ताल करिछे गुवाहाटी क्लाबर समीपत आरु प्रतिबाद स्थलित आछे आमार सतीर्थ सांबादिक बलेन ভট্টাচার্য आमी संयुक्त होइछो बलेनर कइते अत्यावश्यक खाद्य सामग्री मूल्य बृद्धिके धरी प्रमुख कर पेट्रोल जत सामग्री जी मूल्य बृद्धि सभी मूल्य बृद्धिर विरुद्धे प्रतिबादर जोर उठिछे विभिन्न दल संगठन और तार एक समय देखा पा गई प्रदेश कांग्रेस कमिटी इतिम्ये केंबादिन कार्यसूची ग्रहण कर तार कार्यसूची फलस्वरूपे आज कामरूप महानगर जिला समितिये उद्योगत गुवाहाटी क्लाबर सम्मुखत यह मुहूर्त एक कार्यसूची ग्रहण करिछे और जी कार्यसूचित तहतक केंबागियों इतिम्य कांग्रेस ज्येष्ठ नेता नेतृत्व उपस्थित थी तहतक क्षोभ बुझाई से बीजेपी सरकार जीधर प्रतिश्रुति आगे सी प्रतिश्रुति आज वास्तवित नार कारण देखा पा गई से जनसाधारण जुरूरा से जनसाधारण कोविड महामारी समय विशेषको जी तहतक क्रय जी समूह सामग्री सभी सामग्री क्षेत्र तहतक तलिका अतिक चमुलगा कारण निर्दिष्ट सामग्री खाद्य सामग्री क्रय आसलते धन ना जनतार और तेने परेशर मजद जी दमजात पर सर्वसाधारण जनजात सर्वसाधारण राइज सपक्षे यह मुहूर्त ऊल्से प्रदेश कॉग्रेस तरफ पर आम पने पने जानव विचार इतिम्ये प्रदेश कॉग्रेस केंबागियों नेतृत्व इतना भाग लैसे कार्यसूची कि कब जो विशेषको खाद्य सामग्री जी मूल्य बृद्धि जुरूला कर सर्वसाधारण जनता और कोविड सृष्ट यह महामार समय विशेषको जनसाधारण सामग्री क्रय कर बहुबार भावलगा ना सक भारतीय जनता पार्टी सरकार आच्छे दिन और परिवर्तन कथा कहते 2014 और 2016 क्रमे केन्द्र और राज्य शासन गादी लाई कि शासन दायित्व लोले आम देखी जो विशेषको पेट्रोलजात सामग्री और नित्य व्यवहार्य जीवन दैनिक जीवन राइजर कारण अति आवश्यक सामग्री ये सामग्रीबाकर दाम अहरहे बढ़ी आरो एक सम्पर्क सरकार निर्वाचन आगत जीवन प्रतिश्रुति दीजिए मूल्यमान कुस्थिर कर रखे मूल्यमान आम आज कुस्थिर होता देखा ना आम बरंच देखी आकाशलंगी मूल्य बृद्धिये जनसाधारण कूंगा कर पेल से आज व्यवसायी एक क्षेत्र आवत आनबे आईनर आवत आनबे कोरण व्यवस्था करा ना बरंच आम देखी किसान सिंडिकेट आदि विभिन्न धरण व्यवस्थार द्वारा एक सरकार किसान मानुक प्रश्रय मूल्य बृद्धिर क्षेत्र मूल्य बृद्धि बृद्धि हुआ अरिहना जुगे बैदे आपला चेस्ा कर मुहूर्त सरकार खाद्य सामग्री मूल्य नियंत्रण क्षेत्र जी पदक्षेपर क्या क्या निर्वाचन प्राक मुहूर्त आज पाँचा समस्ि उपनिर्वाचन समय क्या तथा जथेष प्रकृत कि निर्वाचन प्राग मुहूर्त बुलिये नपलोले जानवीओ फुटेज चाले गम पाँच प्रत्येक समय मूल्य बृद्धि है जैसे मूल्य बृद्धि आम प्रवेश प्रतिबाद रास्ते ऊल्सा अब आज बुलिये नति के आज एक परिस्थिति और बेसि भयावह हो कारण पेट्रोल दाम एशतको बेसि कल मैं देखी बहुत राज्य भारतवर्ष बहुत राज्य एशतको अतिक्रम कर पेट्रोल प्राइस ठीक तैनक गेसर सिलिंडार प्राय एहेजार हमले किबाद के चार टका आज गेसर जैसे पेट्रोल प्राइस एशतको बहुत कमत आती प्रतिबाद मन आसे ना 2012 सन गति के आज इमें हूँ कैसे आच्छे दिन आईबिल प्रतिबाद कर पीछे कैसे आच्छे दिन आबू आज आच्छे दिन अपोजिशन दल हिसाब से आम राइज राइज आम राइज कंठ अपोजिशन राइज कंठ आम राइजर मत माति
যে আজি তেওঁলোকে যে কৈছিলে আচ্ছেদ আহিব বুলি মূল্য বৃদ্ধি হ্রাস হব বুলি আজি কিয় কৰিবলৈ নোৱাৰিলে তাৰ মানে তেওঁলোক ব্যর্থ বা বিজেপি চৰকাৰ কেন্দ্র আৰু ষ্টেটত ব্যর্থ হৈছে গতিকে ৰাইজ ভাষা হব লাগে ৰাইজে বুজি পাব লাগে একে সময়তে দেখিব পোৱা গৈছে জনতাৰ যি এই খাদ্য সামগ্রীর মূল্য বৃদ্ধি সেই মূল্য বৃদ্ধি পাহৰিবলৈ চৰকাৰখনে আচলতে সময় সময় চমক সৃষ্টি কৰাৰ লক্ষ্য লৈছে নেকি যাৰ কাৰণে দালাল চক্র হোক বা তেনেকুৱা ধৰণৰ ইস্যু কিছুমান উলিয়াই তেখেতসকলে এইবিলাক ইস্যু মূল যিবিলাক ইস্যু সেইবিলাক পাহৰিবলৈ চেষ্টা কৰাইছে নেকি সেইটোতো হয়ে তেওঁলোকে ধৰ্ম কিয় আনিছে ধৰ্মত ৰাজনীতি ধৰ্মটো কিয় যোগ কৰিছে ৰাজনীতি ধৰ্ম এইটো কাৰণে যোগ কৰিছে যাতে মানুহে এইবিলাকত সোমাই থাকে সেইবিলাক কামত তেওঁলোকে সাঙুৰ খাই থাকে যাতে যিবোৰ এইবোৰ ইস্যু যিটো কাৰণত এখন চৰকাৰ এখন কিয় মানুহে ভোট দি কৰে ধৰ্মৰ কাৰণেতো নকৰে চৰকাৰ এখনত তেওঁলোকে বহায় শাসনত যাতে মানুহৰ দুখ কষ্টবোৰ দূৰ হয় যাতে মূল্য বৃদ্ধি হ্ৰাস হয় লন অৰ্ডাৰ ঠিক আৰু এই প্ৰতিবাদী কাৰ্যসূচী বৰ্তমানে অব্যাহত আছে গুৱাহাটী ক্লাবত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে কংগ্ৰেছে মূল্যবৃদ্ধিৰ জুয়ে দগ্ধ কৰিছে সৰ্বসাধাৰণ জনতাক আৰু মূল্যবৃদ্ধিক ইস্যু হিচাপে লৈ এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে কি পেট্ৰলজাত সামগ্ৰী কি অত্যাৱশ্যকীয় সামগ্ৰী সৰ্বতে মূল্যবৃদ্ধিৰ জুই আৰু মূল্যবৃদ্ধিৰ জুয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণ জনতাক আৰু মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছে কংগ্ৰেছ দল গুৱাহাটী ক্লাবৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰি চৰকাৰ বিৰোধী শ্লোগানেৰে কঁপাইছে আকাশ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতৃত্বত সমগ্ৰ অসমত আজি গোটেই এখন জিলাত এই প্ৰতিবাদৰ কাৰ্যসূচী লোৱা হৈছে আপোনালোকৰ কেমেৰাই নিশ্চয় দেখা পাই আছে গুৱাহাটী মহানগৰ জিলা কংগ্ৰেছ কমিটিৰ লিডাৰশ্বিপত এইটো প্ৰতিবাদ কাৰ্যসূচী চলি আছে নৰেন্দ্ৰ দামোদৰ দেৱ মোদী আগতে কি কৈছিল হে মেৰে মাতা বেহেন পেট্ৰলৰ দাম কম কম হুৱে কি নহীঁ ডিজেল কা দাম কম হুৱে কি নহীঁ মেৰা মাতা বেহেন কা আৰাম হুৱে কি নহীঁ এতিয়া কিবা হৈছে জানো পেট্ৰল ডিজেলৰ দাম কিদৰে বাঢ়িছে আজি ভূটানৰ নিচিনা ৰাষ্ট্ৰ নেপালৰ নিচিনা ৰাষ্ট্ৰ বাংলাদেশৰ নিচিনা ৰাষ্ট্ৰ যিবিলাক ৰাষ্ট্ৰই ভাৰতবৰ্ষৰ ইয়াতো ইয়াত আধাটো জেগা নাপায় ইয়াত নাপায় আজি তেওঁলোকৰ তাত কিমান পেট্ৰল ডিজেলৰ দাম আজি নেপাল আৰু অসম ভাৰতৰ পেট্ৰল ডিজেলৰ দাম কিমান আজি নৰেন্দ্ৰ মোদীৰ চকুটো ক'ত আছে আজি তেওঁলোকে মাতা বেহেনৰ নাম লৈ এই গেছৰ দাম চিলিণ্ডাৰৰ দাম কিমান আছিল আৰু এতিয়া কিমান দাম হৈছে গতিকে আজি প্ৰতিবাদ এই কাৰ্যসূচী অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতৃত্বত আৰম্ভ হৈছে এই প্ৰতিবাদ কাৰ্যসূচী চলি যাব ডেম'ক্ৰেচিত প্ৰতিবাদ কৰাৰ অধিকাৰ আছে আৰু আমি প্ৰতিবাদ কৰিছোঁ জনসাধাৰণক সদায় পিঞ্জিৰাত বান্ধি ৰাখিব নোৱাৰে ইয়াৰ উত্তৰ দিব লাগিব তেওঁলোকে পিঁয়াজৰ মালা পিন্ধি গৰু গাড়ী মহৰ গাড়ী ঘূৰিছিলে এতিয়া চকুত লাজ আছে নে নাই তেওঁলোকৰ তেওঁলোকে ৰাজপথত ঘূৰি সাংসদ ভৱনলৈ যাত্ৰা কৰিছিল সেইবিলাক মনত নাই তেওঁলোকৰ নৰেন্দ্ৰ মোদীৰ সেই ভাষণ মনত নাই বাজপেয়ী চাহাবৰ সেই বক্তব্য তেওঁলোকৰ মনত নাই কিষাণৰ ক্ষেত্ৰত কি বক্তব্য দিছিল আজি কিষাণ আত্মহত্যা কৰিবলৈ বাধ্য হৈছে ধন্যবাদ গুৱাহাটী ক্লাবত এনেদৰে প্ৰতিবাদমুখৰ হৈ পৰিছে বিজেপি চৰকাৰক মোদী চৰকাৰক কঠোৰ সমালোচনা কৰিছে কংগ্ৰেছ নেতা কৰ্মীসকলে কেইবাগৰাকী বিধায়কে অংশগ্ৰহণ কৰিছে এই প্ৰতিবাদী কাৰ্যসূচীত কামৰূপ মহানগৰ জিলা কংগ্ৰেছৰ উদ্যোগত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে মূল্যবৃদ্ধিৰ বিৰুদ্ধে আৰু মিড ডে 18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ এটি বাণিজ্যিক বিৰতি মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট আজি দেশে ভেকচিন প্ৰদানত পুতিলে মাইলৰ খুঁটি 100 কোটি কৰোণাৰ ভেকচিন প্ৰদান সম্পূৰ্ণ কৰিলে দেশে এক ইতিহাস ৰচনা কৰিলে কৰোণাৰ টীকাকৰণ অভিযানে সমগ্ৰ দেশত প্ৰাপ্তবয়স্ক লোকৰ প্ৰায় 75% প্ৰথম পালি ভেকচিন সম্পন্ন হৈছে আনহাতে 31% লোকে গ্ৰহণ কৰিছে দুয়ো পালি ভেকচিন প্ৰতি ছেকেণ্ডত দেশত দিয়া হৈছে 700টাকৈ ভেকচিন আজি 9:47 100 কোটি ভেকচিন প্ৰদান স্পৰ্শ কৰিলে ভাৰতে দেশবাসী তথা চিকিৎসকসকলক শুভেচ্ছা জ্ঞাপন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সৰ্বাধিক ভেকচিন প্ৰদান কৰাৰ শীৰ্ষত থকা ৰাজ্যসমূহ হ'ল উত্তৰ প্ৰদেশ মহাৰাষ্ট্ৰ পশ্চিমবংগ গুজৰাট আৰু মধ্যপ্ৰদেশ
ঢেকিয়াজুলির ঠেলামরাত 15 নম্বর রাষ্ট্রীয় ঘাইপথত বাঁহ ভর্তি এখন ট্রাকর কন্টেইনারত বৃহৎ পরিমাণের অবৈধ সুরা উদ্ধার করা হয়। অরুণাচলের উত্তর প্রদেশ গিয়ে থাকা অবস্থাত আরক্ষী তালাশি চলায় ট্রাকখনের কন্টেইনারের উদ্ধার করে সুরাখিনি। আরক্ষী আটক করে ট্রাকখনের চালক মোহাম্মদ জফরক। পোনপটীয়া সম্প্রচারত আছে আমার সাংবাদিক হরেণ ভূমিজ। হরেণ, সুরার সরবরাহ ট্রাকর বাঁহ কঢ়িয়া ট্রাকর মাজত কন্টেইনারত সরবরাহ করা হয়েছিল সুরা, কি খবর আছে আপনার হাতত? নিশ্চয়কৈ জয়ন্ত, শোণিতপুৰৰ ঠেলামৰাত আৰক্ষীৰ বৃহৎ সাফল্য বুলি ক'ব লাগিব। ঠেলামৰাৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত বাঁহ ভৰ্তি এখন ট্ৰাকৰ কণ্টেইনাৰত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ সুৰা। অৰুণাচলৰ পৰা উত্তৰ প্ৰদেশলৈ লৈ গৈ থকা অৱস্থাতে আৰক্ষীয়ে ইয়াতে গাড়ীখনক সন্দেহ উপজাত তেওঁলোকে গাড়ীখনক আটক কৰাত আচলতে ইয়াত উৰহিৰ উৰ ওলাই পৰে। বাঁহ ভৰ্তি এখন ট্ৰাকৰ কণ্টেইনাৰত জব্দ হৈছে বৃহৎ পৰিমাণৰ সুৰা। এই সুৰাখিনি উত্তৰ প্ৰদেশলৈ লৈ যোৱা হৈছিল বুলি জানিব পৰা গৈছে। আৰু ইতিমধ্যে এজনক, যিজন চালক, গাড়ীখনৰ চালক জফৰ মহম্মদ, তেখেতক আটক কৰা হৈছে। পোনে পোনে মোৰ কেমেৰা সহযোগে এই দৃশ্য দেখাব। এয়া হৈছে সেইখন ট্ৰাকৰ কণ্টেইনাৰত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ সুৰা। এইখন ট্ৰাকতেই অৰুণাচলৰ পৰা আহিছিল বৃহৎ পৰিমাণৰ সুৰা। আৰু ইয়াতে বাঁহ আছে, এইখন ট্ৰাকত বাঁহ আছে এফালে আৰু পিছপিনে ইয়াতে সুৰা ভৰ্তি কৰি আনিছিল তেওঁলোকে। আৰু এনেধৰণে কাৰ্টুনে কাৰ্টুনে উদ্ধাৰ কৰা হৈছে এইখন ট্ৰাকৰ পৰা। ঠেলামৰা আৰক্ষীৰ এক বৃহৎ সাফল্য বুলি ক'ব লাগিব। ঠেলামৰাৰ যি ৰাজপথ, ৰাষ্ট্ৰীয় ঘাইপথত এনেদৰে এইখন ট্ৰাকৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ সুৰা। মই কথা পাতিম ইয়াতে আৰক্ষীৰ বিষয়া আছে, তেখেতসকলে আচলতে কেনেধৰণে এই অভিযানখন কৰিছিলে কি ক'ব? যোৱাকালি আমাৰ এক গোপন সূত্ৰ খবৰৰ ভিত্তিত আমাৰ CI মিছামাৰী ছাৰ আৰু আমাৰ ঠেলামৰা আৰক্ষী ষ্টাফৰ সহযোগত আমি এটা অভিযান চলাইছিলোঁ। আৰু অভিযান চলাই এখন আমি ট্ৰাক, আমাৰ সন্দেহ হোৱাত এখন বাঁহ ভৰ্তি ট্ৰাক, এখন 10 চকীয়া ট্ৰাক, কণ্টেইনাৰ ট্ৰাক, এইখন ট্ৰাক আমি জব্দ কৰিছিলোঁ। আৰু বৰ্তমান এইখন ট্ৰাকৰ পৰা আমাৰ যিটো আমাৰ সন্দেহ আছিলে এইটো সত্য প্ৰমাণিত হৈছে। আৰু ইয়াৰ পৰা ইতিমধ্যে কেইবা কাৰ্টুন সুৰা, কেইবা শ কাৰ্টুন হ'ব এই সুৰা ইতিমধ্যে আমি জানিব পৰাত এইখিনি অৰুণাচলৰ পৰা কঢ়িয়াই আনিছিলে, এইখিনি উত্তৰ প্ৰদেশলৈ গৈ থকা বুলি গম পাইছোঁ। আমি হয় হয় হয়, এইটো এটা বিশেষ কৌশল অৱলম্বন কৰা গৈছে, পৰিলক্ষিত হৈছে। এতিয়া ইহঁতৰ এইটো কৌশল আমি নতুন প্ৰথম পাইছোঁ। এনেকুৱা এটা কৌশলৰ জৰিয়তে তেওঁলোকে অসমৰ পৰা এইটো উত্তৰ প্ৰদেশলৈকে অৰুণাচলৰ সুৰা কঢ়িওৱা যিটো তেওঁলোকৰ আছিলে প্লেনিং, এইটো ইতিমধ্যে তেওঁলোকৰ সাকচেছ হ'ব নোৱাৰিলে। এজনক আটক কৰা হৈছে আৰু তেওঁ খুটপোষ্ট কৰি চলাই থকা হৈছে। নিশ্চয়কৈ ইয়াৰে আৰক্ষী চক্ৰ পৰিদৰ্শক ছাৰ আছে, ছাৰ কি ক'ব, এটা বৃহৎ সাফল্য আপোনালোকৰ? এইটো আমাৰ সেইকাৰণে এটা বৃহৎ সাফল্যতা, কিন্তু এইটো নতুন কৌশল কৰি তেওঁলোকে এইবিলাক চোৰাংভাৱে নিছে বুলি আমাৰ সন্দেহ হৈছে। আৰু ইতিমধ্যে আমি এইটো তদন্ত চলাই আছোঁ। আৰু এতিয়াও আমাৰ কিমানখিনি সুৰা উদ্ধাৰ হয় এতিয়ালৈকে আমি উলিয়াই আছোঁ, কিমান হয় আমি সঠিক সংখ্যাত ক'ব নোৱাৰিম। কিন্তু এইটো এটা বিশেষ এটা চেম্বাৰ বনাই লৈ তাতে বলটো লগাই জালাই মাৰি আনিছে বুলি আমি হেৰি পালোঁ। তাৰপিছত আমাৰ ছাৰ চক্ৰ পৰিদৰ্শক আহি তেওঁ খুলি, নিশ্চয়কৈ মই পুনৰ সেই দৃশ্য দেখাম, এনেদৰে বাঁহ ভৰ্তি কৰি আনিছিলে এই ট্ৰাকখনত। আৰু ট্ৰাকখনৰ এফালে আছিলে সুৰা, কাৰ্টুনে কাৰ্টুনে সুৰা এনেদৰে উদ্ধাৰ হৈছে এইখন কণ্টেইনাৰত। আৰু মই দৃশ্য দেখাম এই কণ্টেইনাৰখনত আচলতে কি কৌশল অৱলম্বন কৰি ইয়াতে সুৰা ভৰ্তি কৰি আনিছিলে তেওঁলোকে। এনেদৰে ইয়াতে এটা কেবিন আচলতে তেওঁলোকে তৈয়াৰ কৰি এই কণ্টেইনাৰখনৰ ভিতৰত তেওঁলোকে ইয়াতে সুৰা ভৰ্তি কৰি আনিছিল। আমি দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰত, আমি দেখুৱাই আছোঁ এনেদৰে এই কণ্টেইনাৰখনত বৃহৎ পৰিমাণৰ সুৰা ইয়াতে অনা হৈছিলে। আৰু ইতিমধ্যে আৰক্ষীয়ে অভিযান চলাই ইয়াতে কাৰ্টুনে কাৰ্টুনে সুৰা জব্দ কৰিবলৈ সক্ষম হৈছে। এক নতুন কৌশল যি আচলতে সুৰা সৰবৰাহকাৰীৰ, অবৈধ সুৰা সৰবৰাহকাৰীৰ এক নতুন কৌশল হিচাপে বিবেচিত হৈছে। এফালে বাঁহ আৰু আনফালে তেওঁলোকে সুৰা ভৰ্তি কৰি আনিছিল। প্ৰাঞ্জল হয়, হৰেণ, যিহেতু চালকজনক আটক কৰা বুলি আপুনি জনাইছে, নিশ্চয়কৈ ইয়াৰ অন্তৰালত এটা বৃহৎ চক্ৰ জড়িত হৈ আছে। গতিকে আৰক্ষীয়ে জেৰা কৰাৰ সময়ত বা জেৰা চলাইছে নে নাই, নতুন তথ্য কিবা উদ্ঘাটন কৰিবলৈ সক্ষম হৈছে নে নাই এই চক্ৰটো সন্দৰ্ভত?
নিশ্চয়কৈ জয়ন্ত, যিহেতু উত্তৰ প্ৰদেশৰ এগৰাকী চালক মহম্মদ জফৰ, তেখেতক আটক কৰা হৈছে এই চালক হিচাপে। কিন্তু আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে, কিন্তু বৰ্তমানলৈকে ইয়াতে আচলতে কোন চক্ৰ জড়িত আছে সেই বিষয়ে আৰক্ষীয়ে বৰ্তমানলৈকে তেনেধৰণে তথ্য উদ্ঘাটন কৰিব পৰা নাই। যদিও আচলতে এই বিষয়টোৱে এক চাঞ্চল্যৰ সৃষ্টি কৰিছে, যিহেতু বাঁহ ভৰ্তি এখন ট্ৰাকত আচলতে কাৰ্টুনে কাৰ্টুনে অবৈধ সুৰা জব্দ হৈছে, অৰুণাচলৰ পৰা উত্তৰ প্ৰদেশলৈ সৰবৰাহ কৰা হৈছিলে এই অবৈধ সুৰাখিনি। জয়ন্ত ধন্যবাদ, হৰেণ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বৰ্তমানে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু এই ট্ৰাকখনতে সৰবৰাহ কৰা হৈছিল বৃহৎ পৰিমাণৰ সুৰা, উত্তৰ প্ৰদেশলৈ সৰবৰাহৰ চেষ্টা চলাইছিল আৰু বিশেষ সূত্ৰৰ পম খেদি আৰক্ষীয়ে অভিযান চলাই ইতিমধ্যে এই ট্ৰাকখনৰ চালকক আটক কৰিছে। অসম আৰক্ষীৰ স্মৃতি পেৰেড 2021 কাহিলিপাৰাৰ চতুৰ্থ অসম আৰক্ষী বেটেলিয়নত বিশেষ কাৰ্যসূচী। বীৰ শ্বহীদলৈ শ্ৰদ্ধা জ্ঞাপন কৰে আৰক্ষীয়ে। অনুষ্ঠানত উপস্থিত থাকে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্ত, মুখ্য সচিব জিষ্ণু বৰুৱাৰ লগতে শীৰ্ষ আৰক্ষী বিষয়াসকল। বীৰ শ্বহীদৰ নামত নামাকৰণ কাহিলিপাৰাৰ লক্ষ্মী প্ৰাথমিক বিদ্যালয়। বিদ্যালয়খনৰ নতুন নাম শ্বহীদ লোহিত সোণোৱাল প্ৰাথমিক বিদ্যালয়। 2013 চনত সন্ত্ৰাসবাদীৰে যুঁজি শ্বহীদ হৈছিল সোণোৱাল। বীৰ শ্বহীদৰ নামত আৰু নামাকৰণ কৰা হ'ব বিদ্যালয়ৰ নাম। অসম আৰক্ষীৰ স্মৃতি পেৰেডত অংশ লৈ এই মন্তব্য আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তৰ। স্মৃতি পেৰেড দিৱস 21 অক্টোবৰত আমাৰ অসম গোটেই ভাৰতবৰ্ষৰ পুলিচৰ শ্বহীদসকলক সন্মান জনাবলৈ এই দিনটো পালন কৰা হয়। অসমতো এই 4AP বেটেলিয়নত আমি স্মৃতি পেৰেড হিচাপে কৰিলোঁ আৰু আমাৰ এজন বীৰ শ্বহীদ কীৰ্তিচক্ৰ প্ৰাপক স্বৰ্গীয় লোহিত সোণোৱাল খুব সাহসী, খুব চৰিত্ৰবান এজন ভাল অফিচাৰ আছিলে। তেখেতে আত্মবলিদান দিছিলে আৰু তেওঁৰ নামত আমি এইখন বিশেষ স্কুল কাহিলিপাৰাত থকা স্কুলখনৰ এটা ইতিহাস আছে। ইয়াৰ পৰা বহুতো ভাল কৰা মানুহে প্ৰতিষ্ঠিত হৈ পেলাই বৰ্তমান সমাজত আছে। মেজিষ্ট্ৰেট হৈছে, ডক্টৰ হৈছে, ইঞ্জিনিয়াৰ হৈছে। এইখন স্কুলৰ নামটো এতিয়া বীৰ শ্বহীদ লোহিত সোণোৱাল স্কুল হিচাপত আজিৰ পৰা পৰিগণিত হ'ব। তেনেকৈ আৰু পুলিচ শ্বহীদৰ নামত আৰু কেইখনমান স্কুল আমি এইটো কৰি আছোঁ। অতি শীঘ্ৰে বকলীয়া কাৰ্বি আংলঙত এখন স্কুল আমাৰ অন্য এজন পুলিচ শ্বহীদৰ নামত নামাকৰণ হ'ব। তেনেকৈ বৃদ্ধি হোৱা নাই ক'ভিডৰ 109 যদিও হৈছে, আগে পিছে ইমানেই হৈ আছে আৰু 0.578% যিটো আছে ক'ভিড পজিটিভিটি, সেইটো খুব বেছি বুলিও নাভাবোঁ মই। যেতিয়ালৈকে 1ৰ তলত থাকে আমি সুৰক্ষিত বুলি আমি নিজৰ ক'ব পাৰোঁ। আৰু এনেই গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ নৰ্মছৰ মতে 5% হ'লেতো খুব বেয়া ৰূপ লৈছে। 5%ৰ কম হ'লে ভাল আৰু 1%তকৈ কম হ'লে আৰু ভাল। কিন্তু সেইটো নহয় যে আমি একো নিজৰ ষ্টেপ নলওঁ বা আমি নিজে প্ৰট'কল ফ'ল' নকৰোঁ, আৰু সেইটো কৰিবই লাগিব। কাৰণ নহ'লে 2-3-4-5 মাহ পিছতো আৰু তাত হৈ বাঢ়িবও পাৰে। কিন্তু মই নাভাবোঁ যে এতিয়া খুব বেয়া ৰূপ লৈছে, চিন্তা একেবাৰে নাই। যিসমূহ সভা হৈছে সেই সভাসমূহত পৰিধান মাস্ক কোনো পৰিধান নাই বা তেনেকুৱা ধৰণৰ এইখিনি নহয়। এইটো কথা ইলেকশ্যন কমিশ্যনৰ জানে আৰু DC সকলে যিখিনি কি কয় আপোনাৰ ৰিটাৰ্ণিং অফিচাৰ বা ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ প্ৰট'কলটো জানে, সেইটো তেওঁলোকে বহুত ব্যৱস্থা। ৰিয়াৰে সৈতে সময় হ'ল মিড-18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।